আপোনালোকৰ AFNA স্কলাৰশ্বিপৰ ফালৰ পৰা নতুনকৈ আপডেট আহিছে। তো যদি আপোনালোকে এই যোনটো AFNA স্কলাৰশ্বিপ এপ্লাই কৰা নাছিলে তেন্তে আপোনালোকৰ কাৰণে এই ভিডিঅ'টো নহয়। কিন্তু যোনসকলে এই যোনটো AFNA স্কলাৰশ্বিপ এপ্লাই কৰিছিল সেইসকলৰ কাৰণে এইটো বিশেষ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। তো যদি আপোনালোকে এই যোনটো স্কলাৰশ্বিপ চাওক মই দেখাই দিছোঁ, এই স্কলাৰশ্বিপটো যদি আপোনালোকে এপ্লাই কৰিছিলে আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাই থাকিব। আপোনালোকে কিবা সুধিবলগীয়া থাকে তেন্তে মোক কমেণ্ট কৰি লগতে আপোনালোকে মেছেজ কৰি পেলাইও সুধিব পাৰিব। তো আমি প্ৰথমে এই নতুন ভিডিঅ'টো আৰম্ভ কৰি ল'ম। মাইকটো লগাই লৈছোঁ, কেপটো মই চুলিখিনি দীঘল হোৱাৰ কাৰণে লগাইছোঁ, কোনো ধৰণৰ ষ্টাইল চিষ্টাইল নহয়। তো আহক আমি প্ৰথমে নতুন ভিডিঅ'টো আৰম্ভ কৰি লওঁ। আপোনাক সকলোকে মই ইয়াৰ পৰা ডিফিনেটলি স্বাগতম জনাইছোঁ। আৰু যদি আপুনি আমাৰ ফেচবুক পেজত চাই আছে তেন্তে আপোনাক স্বাগতম জনাইছোঁ আমাৰ ফেচবুক পেজ ইয়াৰ হেল্পাৰলৈ। তো শুনক, আজিৰ এই ভিডিঅ'টো মই আপোনালোক AFNA আপোনালোকে হয়তো চাগে এই ইণ্ট্ৰডাকশ্যনখিনি চাই পেলাই গম পাই গৈছে, অলপ বেলেগ টাইপত দিবলৈ চেষ্টা কৰিলোঁ ইণ্ট্ৰডাকশ্যনখিনি যাতে আপোনালোকে চাইও ভাল পায়। তো আজিৰ এই ভিডিঅ'টো আমি সেই যোনটো AFNA স্কলাৰশ্বিপটো আছিলে সেই স্কলাৰশ্বিপটোৰ পিছত আপডেট আহিছে বা এটা মেইল আহিছে সেই মেইলটো আপোনালোকে কি কি কৰিব লাগিব। কাৰণ আমি যেতিয়া স্কলাৰশ্বিপটো এপ্লাই কৰিছিলোঁ তেতিয়া আপোনালোকক কৰিছিলোঁ বা তেতিয়া যোনসকলে এপ্লাই কৰিছে গম পাব, আমি বেংক ডিটেইলছ বা এনেকুৱা কিছুমান ধৰক ইনফৰমেশ্যন বা কিছুমান ধৰক ডকুমেণ্টছ আমি ছাবমিট কৰা নাছিলোঁ। তাত তেতিয়াই সেই স্কলাৰশ্বিপটোত কোৱা হৈছিলে যে যোনসকল ছিলেক্ট হয় বা যোনসকলে আমাৰ ফালৰ পৰা এটা মেইল পঠিয়াই দিয়া হ'ব সেই মেইলটোৰ যোগেদি আপোনালোকে পিছৰ ডিটেইলছখিনি ছাবমিট কৰিব লাগিব। কাৰণ তেতিয়া আমি যেতিয়া এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিছিলোঁ সেই এপ্লিকেশ্যন ফৰ্মখনত খালি দুটা আপোনালোকক চামাৰি টাইপ কুৱেশ্যন এনচাৰ দিবলৈ কৈছিলে, বাকী পাৰ্চনেল ডিটেইলছখিনি দিবলৈ কৈছিলে। সেই চামাৰি টাইপ এনচাৰকেইটাৰ ওপৰতে ভিত্তি কৰি যোনটো স্কলাৰশ্বিপটো আছে সেই স্কলাৰশ্বিপটোত ছিলেক্ট হ'ব বুলি কোৱা হৈছিলে। তো চিম্পলি এতিয়া বহুতো ষ্টুডেণ্ট বা আপোনালোকৰ হয়তো যদি আপোনালোকৰ মেইল অহা নাই তেন্তে আহি যাব পাৰে কিন্তু ভিতৰত, কাৰণ এটা দুটাকৈ আহি আছে। তো বহুতো ষ্টুডেণ্ট কি আছে, এটা মেইল আহিছে AFNA ফালৰ পৰা। তো চিম্পলি আপোনালোকে সেই মেইলটো আপোনালোকে কি কৰিব লাগিব বা সেই মেইলটোত কি কি আছে বা আপোনালোকে কি কি ডকুমেণ্টছ চেণ্ড কৰিব লাগিব, কিমান তাৰিখৰ ভিতৰত চেণ্ড কৰিব লাগিব, সকলোখিনি কথা বা পিছৰ ষ্টেপ কি হ'ব, এতিয়া বৰ্তমান ষ্টেপটো কি হ'ব, সকলোখিনি আমি ভিডিঅ'ত কৰিবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ সেইসকলকে চাই থাকিব। তো আমি অলপ পলম নকৰি নতুন ভিডিঅ'টো আৰম্ভ কৰি লওঁ। আপোনালোকে পোনপটীয়াকৈ যোনটো মেইল আছে সেই মেইলটোলৈ লৈ আহিছোঁ AFNA ফালৰ পৰা অহা যোনটো মেইল আছে ষ্টুডেণ্টসকলৰ সেই মেইলটো লৈ আহিছোঁ। চিম্পলি এই মেইলটো আমাৰ নিকিতা শৰ্মাই চেণ্ড কৰিছে। তো তেখেতসকলক বহুত বেছি ধন্যবাদ, কাৰণ তেখেতে যদি চেণ্ড নকৰাহেঁতেন মই এইটোৰ ওপৰত ভিডিঅ' বনাব নোৱাৰিলোঁ। কাৰণ মোৰ তাত কোনো ধৰণৰ এই মেইলটো ইনফৰমেশ্যন নাছিলে, কাৰণ মই যিটো এই স্কলাৰশ্বিপটো এপ্লাই কৰা নাছিলোঁ। তো এই মেইলটোত কি কি আছে তো চিম্পলি আপোনালোকে চাব পাৰে। ইয়াত লিখি দিয়া হৈছে, ডিয়াৰ নিকিতা শৰ্মা, ইউ আৰ এমং দ্য শ্বৰ্ট লিষ্টেড এপ্লিকেণ্ট, যোনটো আপোনাৰ এপ্লিকেশ্যন নাম্বাৰটো দি দিয়া হৈছে, ফৰ দ্য একাডেমিক স্কলাৰশ্বিপ উই উড লাইক টু ফলোয়িং এডিশ্যনেল ইনফৰমেশ্যন ফৰ্ম ইউ ইন অৰ্ডাৰ টু প্ৰচেছ ইয়াৰ এপ্লিকেশ্যন ফৰ। অৰ্থাৎ আপোনালোক এই যোনখিনি ডিটেইলছ বা এই যোনখিনি ধৰক আপোনালোকৰ ডকুমেণ্টছ ছাবমিট কৰিবলৈ কোৱা হৈছে পিছৰ ষ্টেপখিনিৰ কাৰণে। তো কি কি চাৰ্টিফিকেট বা কি কি আপোনাৰ ডকুমেণ্টছৰ কথা কোৱা হৈছে, তো এক নম্বৰত আপোনালোকে কোৱা হৈছে ইনকম চাৰ্টিফিকেটৰ কথা। তো চিম্পলি আপোনালোকে ইনকম চাৰ্টিফিকেট ক'ৰ ক'ৰ হ'ব লাগিব লিখি দিছে, গভৰ্ণমেণ্ট এজেঞ্চি লাইক মৌজাদাৰ বা ষ্টেট গভৰ্ণমেণ্টৰ ফালৰ পৰা বা আপুনি যোন চাৰ্কল অফিচ আছে কোৰ্টৰ ফালৰ পৰা উলিয়াই দিব পাৰিব। দুই নম্বৰ যোনখন ডকুমেণ্টছ আছে তাত আপোনালোকৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট অৰ্থাৎ আপোনালোকৰ PRC বিচাৰিছে, ইয়াত আপুনি ডমিচাইল চাৰ্টিফিকেটটো আপুনি দিব পাৰে। তিনি নম্বৰ আপোনালোকে ডকুমেণ্টছটো বিচাৰিছে আপোনালোকৰ প্ৰুফ অফ 10 গ্ৰেড মাৰ্কশ্বিট অৰ্থাৎ আপোনাৰ 10ৰ মাৰ্কশ্বিটখন বিচাৰিছে, চাৰি নম্বৰ আপোনালোকৰ 12ৰ মাৰ্কশ্বিটখন বিচাৰিছে। এইখিনি ডকুমেণ্টছ আপুনি এতিয়া বৰ্তমান কি হ'ব আপুনি চেণ্ড কৰিব লাগিব। তিনি চাৰিত আপোনালোকৰ 10 আৰু 12ৰ চাৰ্টিফিকেট বিচাৰিছে। পাঁচ নম্বৰত আপোনালোকে বিচাৰিছে প্ৰুফ অফ এনি এৱাৰ্ড, যদি আপোনালোকে বেলেগ ক'ৰবাৰ পৰা স্কলাৰশ্বিপ পাইছে সেইটো আপোনালোকক প্ৰুফ দিবলৈ কৈছে। তো চিম্পলি আপোনালোকে লিখি দিয়া হৈছে যে যদি আপোনালোকে ধৰক তেনেকুৱা টাইপৰ এৱাৰ্ডৰ প্ৰুফ দিয়ে তেন্তে আপোনাক কোনো ধৰণৰ চিন্তা কৰিব নালাগে, আপোনাৰ সেই স্কলাৰশ্বিপটো কেঞ্চেল নহয়। কাৰণ AFNA আগতেই কৈ দিছিল বা আপোনালোকৰ যোনটো স্কলাৰশ্বিপ আছে তাত আগতেই কৈ দিয়া হৈছে যে যদি আপুনি বেলেগ টাইপৰ স্কলাৰশ্বিপ পাইছেও তথাপিও আপুনি স্কলাৰশ্বিপটোত এপ্লাই কৰিব পাৰিব। কিন্তু মই যদি আপোনালোকক ক'বলৈ যাওঁ আপোনালোকে এইখন প্ৰুফ নিদিলেই বেছি ভাল হ'ব। ছয় নম্বৰ আপোনালোকে আছে মষ্ট ৰিচেণ্ট ফোন নাম্বাৰ, আপোনালোকে এটা চলি থকা ফোন নাম্বাৰ দিবলৈ কোৱা হৈছে, কাৰণ ফোন কল আদিৰ কাৰণে দিবলৈ কোৱা হৈছে। সাত নম্বৰত আপোনালোকক কোৱা হৈছে এক্সপেক্টেড ইয়াৰ অফ ইয়াৰ ডিগ্ৰী, অৰ্থাৎ আপোনাৰ ডিগ্ৰী কেতিয়া শেষ হ'ব। ইয়াত চাওক, ইয়াত আপোনালোকে কৈছে এক্সপেক্টেড ইয়াৰ, অৰ্থাৎ আপোনালোকে ফিউচাৰ ইয়েৰ হ'ব পাৰে, 2023 হ'ব পাৰে, 2022 হ'ব পাৰে, এনেকুৱা টাইপত হ'ব পাৰে। তো আপুনি যদি কোনো ধৰণৰ চিন্তা কৰিব নালাগে বা কোনো ধৰণে আপোনালোকে যে কেতিয়া কোনটো চন দিম সেইটো ইমান ভাবিব নালাগে, আপোনাৰ যি আপোনাৰ অনুসৰি যোনটো চনত আপোনাৰ ডিগ্ৰীটো শেষ হ'ব সেই চনটো আপুনি ইয়াত উল্লেখ কৰি দিলে হ'ব। তো এইটো আছিলে আপোনালোকক কি কি ডকুমেণ্ট পঠাব লাগিব। তাৰ পিছৰ যদি আপুনি চাবলৈ যায় চিম্পলি আপোনাৰ আৰু দুটা স্ক্ৰীনশ্বট আছে মোৰ তাত, তো যি তাৰপিছত আপুনি চাব, তাৰপিছত আপুনি কি কি লিখি দিয়া হৈছে ডিগ্ৰীলৈকে মই কৈ দিলোঁ সাত নম্বৰলৈকে। তাৰপিছত আপুনি কৈছে প্লিজ প্ৰভাইড দ্য ৰিকুৱেষ্ট ডকুমেণ্ট, অৰ্থাৎ আপোনাৰ ৰিকুৱেষ্ট কৰা ডকুমেণ্টছখিনি প্ৰভাইড কৰিব দিছে। কিমান তাৰিখৰ ভিতৰত প্ৰভাইড কৰিব দিছে, জুলাই 15 তাৰিখৰ ভিতৰতে প্ৰভাইড কৰিব দিছে। এইখিনি ডকুমেণ্টছ আপুনি স্কেন কৰি পেলাই কৈছে যে আপুনি স্কেন কৰি পেলাই ডকুমেণ্টছখিনি এই যোনটো মেইল আছে সেই মেইলটোত আপোনালোকক চেণ্ড কৰি দিবলৈ কোৱা হৈছে। তো চিম্পলি আপোনালোকে এই যোনখিনি ডকুমেণ্টছ বিচাৰিলে ইনকম চাৰ্টিফিকেট, তাৰপিছত আপোনালোকৰ PRC হওক, তাৰপিছতে আপোনালোকে যদি চাবলৈ যায় 10 আৰু 12ৰ মাৰ্কশ্বিট, লগতে আপোনালোকৰ ডিগ্ৰী কেতিয়া শেষ হ'ব আৰু নাম্বাৰ মোবাইল নাম্বাৰ, তো এই যোনখিনি ডকুমেণ্টছ আছিলে সেই ডকুমেণ্টছখিনি আপোনালোকে 15 তাৰিখৰ ভিতৰত এই যোনটো মেইল দিছে সেই মেইলত আপোনাক চেণ্ড কৰি দিবলৈ কৈছে। আপোনালোকে চিম্পলি স্কেন কৰি পেলাই চেণ্ড কৰিব। এতিয়া আৰু ইম্পৰ্টেণ্ট কিছুমান কথা আপোনালোকে উল্লেখ কৰি দিছে, চাওক কি কি উল্লেখ কৰি দিছে। এই যোনটো স্কলাৰশ্বিপটো আছিলে কি কৈছে, প্লিজ নোট ডেট দ্য ইমেইল ডাজ নট ইণ্ডিকেট যে এই যোনটো মেইলটো আছে, এই যোনটো ইমেইলটো দিছে সেইটো এইটো নবুজায় যে আপুনি স্কলাৰশ্বিপটোৰ কাৰণে
ছিলেক্ট হৈ গৈছে অৰ্থাৎ এতিয়া আপোনালোকক ফাইনেল আপোনালোকৰ লিষ্ট এখন ওলাবলৈ বাকী আছে তো চিম্পলি আপোনালোকে এতিয়াই যে আপুনি ছিলেক্ট হৈছে বুলি ফিক্স হ'বলৈ হাক দিছে দুই নম্বৰত আপোনালোকক কোৱা হৈছে যে এই যোনটো স্কলাৰশ্বিপটো আছিলে সেই স্কলাৰশ্বিপটো দুটা কুৱেশ্যনৰ ওপৰত মেইন ভিত্তি কৰি পেলাই স্কলাৰশ্বিপটো দিয়া হ'ব বুলি আগতেই কৈ দিয়া হৈছিলে ছামাৰি টাইপ যোনকেইটা কুৱেশ্যন আছিলে আপুনি কি হ'ব বিচাৰে বা এই স্কলাৰশ্বিপটো কিয় এপ্লাই কৰিছে এই দুটা কুৱেশ্যন আছিলে তো চিম্পলি আপোনালোকে কি হৈছে এই যোনটো কুৱেশ্যন যিহেতু এই কুৱেশ্যনকেইটাৰ ওপৰতে আপোনালোকক ভিত্তি কৰি পেলাই স্কলাৰশ্বিপটো দিয়া হ'ব এই কুৱেশ্যনকেইটা যদি আপুনি আৰু ভালকৈ লিখিবলৈ বিচাৰে কাৰণ ধৰক এই কুৱেশ্যনকেইটা আপুনি যিমান ভালকৈ লিখিব সিমান স্কলাৰশ্বিপটো পোৱা চান্স বেছি থাকে তো যদি আপোনালোকে আৰু ভালকৈ লিখিব বিচাৰে আগতেতো অলৰেডি লিখি দিছে এতিয়া যিহেতু আপোনাক ফাইনেল লিষ্ট ওলাব সেইকাৰণে যদি আপুনি আৰু ভালকৈ লিখিব বিচাৰে তেন্তে আপুনি সেইটো আপডেট কৰিব পাৰিব ইয়াত আপোনাক দুই নম্বৰত সেইটো উল্লেখ কৰিছে উই অলছো ৱান্টেড টু লেট ইউ ন' ডেট উই পে লট অফ ইম্পৰ্টেঞ্চ টু দ্য ৰেছপঞ্চ টু দ্য টু কুৱেশ্যনছ ইন দ্য ছেকশ্যন আদাৰ ডিটেইলছ যোন যোনটা কুৱেশ্যন আছে সেই দুটাত আপোনালোকক বেছি গুৰুত্ব প্ৰদান কৰা হৈছে অফেন দ্য ৰেছপঞ্চ অফ দিছ টু কুৱেশ্যনছ মে বি দ্য টাইপ ব্ৰেকাৰ ফৰ দ্য স্কলাৰশ্বিপ ডিচিশ্যন ইফ ইউ উইচ টু ইম্প্ৰুভ আপন দ্য ৰেছপঞ্চ ইউ হেভ অলৰেডি প্ৰভাইডেড ইউ কেন ডু চ' বাই ৰিপ্লাইং দিছ ইমেইল অৰ্থাৎ আপোনালোকে এই মেইলটোৰ যোগেদি আপোনালোকে সেইকেইটা আৰু ভালকৈ লিখি পেলাই লগতে আপুনি সেই যোনকেইটা কুৱেশ্যন আছিলে আপোনালোকে আগৰ ভিডিঅ' চালে গম পাই যাব সেই কুৱেশ্যনকেইটা আপুনি আৰু এবাৰ ভালকৈ লিখি পেলাই এই মেইলটোতে একেবাৰে চেণ্ড কৰি দিবলৈ কোৱা হৈছে যদি আপুনি বিচাৰে তো এইটো আছিলে আপোনালোকৰ মেইলটো এনেকুৱা টাইপত এটা মেইল আহিছে আপোনালোকে এই ডিটেইলছখিনি আপোনালোকে 15 তাৰিখৰ ভিতৰত আপুনি চেণ্ড কৰিব যদি আপোনাৰ তাত মেইলটো আহিছে হয়তো কিছুমানে আগতে আহি গৈছে আপুনি আগৰ মেইলখিনি চেক কৰিলে পাই যাব নহয় কিছুমানে দুদিনমান পিছত আহিব পাৰে তাৰপিছত আপোনাক কোৱা হৈছে যদি আপোনালোকৰ কিবা কুৱেশ্যন থাকে কিবা সুধিবলগীয়া থাকে ধৰক আপোনাৰ কিবা ছিলেক্ট নহ'লে বা আপোনাৰ কিবা অসুবিধা আছে তেন্তে আপোনালোকে ইয়াত কি হৈছে ইফ ইউ হেভ এনি কুৱেশ্যন আপোনালোকে সিহঁতক কণ্টেক্ট আছে আপোনালোকে গৈ পেলাই আপুনি সুধিব পাৰে আপোনালোকে কেনেকৈ কণ্টেক্ট কৰিব সেইটোখিনি কণ্টেক্ট আছে ডিটেইলছখিনি মই ডেছক্ৰিপশ্যনত আপোনালোকক দি দিছোঁ আৰু আগৰ ভিডিঅ'কেইটা লিংকো মই ডেছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে সেইকেইটা চাই পেলাই এই যোনটো স্কলাৰশ্বিপটো আছিলে সেই স্কলাৰশ্বিপটো ধৰক কিবা যদি সুধিবলগীয়া আছে তেন্তে আপুনি ফোন কৰি পেলাই সুধিব পাৰিব তেওঁলোকৰ এইটো ভিডিঅ'ত ইমানখিনি আছিলে আপোনালোকৰ ভিডিঅ'টো সম্পূৰ্ণ চাওক সকলোকে ধন্যবাদ এতিয়া মই ভিডিঅ'টো এডিট কৰি আছোঁ যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল চাই পেলাই লাইক কৰিব শ্বেয়াৰ কৰিব সকলো সৈতে যাতে সকলোৱে গম পায় যে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব নাজানে ভিডিঅ' আগলৈকো পাই থাকিবৰ বাবে তো পুনৰ লগত নতুন ইনফৰ্মেশ্যন খবৰ দিবলৈ তেতিয়ালৈকে জয় অসম।